নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো ৰাজ মিক্সাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোৱে হয়তো কম বেছি পৰিমাণে ছ'চিয়েল মিডিয়া চলায় ছ'চিয়েল মিডিয়া যেনেকৈ হোৱাটছআপ ফেচবুক ইনষ্টাগ্ৰাম টুইটাৰ ইত্যাদি এই ছ'চিয়েল মিডিয়াসমূহ প্ৰয়োজন সাপেক্ষে আমি আমাৰ একোটা মোবাইলত আমাৰ দুটাকৈ ছ'চিয়েল মিডিয়াৰ প্ৰয়োজন থাকে ধৰক আমি হোৱাটছআপ দুটা সিম ইউজ কৰিলে আমি দুটাকৈ হোৱাটছআপৰ প্ৰয়োজন থাকে বা আমি দুটা ফেচবুক দুটা সিমৰ কাৰণে দুটা ফেচবুক আমাৰ দৰকাৰ হয় বা আমাৰ টেলিগ্ৰাম দুখনকৈ আমাৰ টেলিগ্ৰামৰ দৰকাৰ হ'ব পাৰে বা ঠিক তেনেকৈ টুইটাৰো আমাৰ দুখনকৈ দৰকাৰ হ'ব পাৰে বা অন্যান্য যি আমি ছ'চিয়েল মিডিয়া চলাওঁ সেই ছ'চিয়েল মিডিয়াও আমাক দুটাকৈ প্ৰয়োজন হ'ব পাৰে গতিকে আহকচোন এই ভিডিঅ'টিৰ জৰিয়তে আমি কেনেকৈ আমাৰ একোটা মোবাইলত আমি দুটাকৈ ছ'চিয়েল মিডিয়া কেনেকৈ আমি চলাব পাৰোঁ তাৰ এটা আলোচনা কৰোঁ বন্ধুসকল এই যিসমূহ ফিচাৰ্ছ ছ'চিয়েল মিডিয়া আমি ডাবলকৈ চলোৱা যেনেকৈ আমাৰ মোবাইলত এটা হোৱাটছআপ থাকেই প্ৰায়ভাগ দুটা হোৱাটছআপ আমি চলাব এই ফিচাৰ্ছবিলাক আমি ডাউনলোড কৰিবলৈ আমি কোনো ধৰণৰ থাৰ্ড পাৰ্টি এপছৰ ওচৰলৈ যাবলৈ প্ৰয়োজন নাই আমি কোনো ধৰণৰ বেলেগৰ পৰা লিংক আনিবলৈ প্ৰয়োজন নাথাকে আমি বেলেগৰ পৰা কোনো ধৰণৰ সহায় নল'বলগীয়া প্ৰয়োজন নাই কিয়নো অলৰেডি আমাৰ হাতত ছ'চিয়েল মিডিয়াৰ ডাউনলোড থাকেই ছ'চিয়েল মিডিয়াসমূহ ডাউনলোড হৈ থাকেই আৰু এই ছ'চিয়েল মিডিয়াসমূহ আমি ডাবলকৈ চলাবৰ কাৰণে আমাৰ মোবাইলতে সংলগ্ন ছেটিংছৰ জৰিয়তে আমি কেনেকৈ আমি ডাবল কৰি ল'ব পাৰোঁ তাৰ এটা ভিডিঅ' আজি এইটো আহকচোন বন্ধুসকল আমি আমাৰ ভিডিঅ'টি আৰম্ভণি কৰোঁ বন্ধুসকল প্ৰথমে আপুনি আপোনাৰ ছেটিংছলৈ যাওক আৰু ছেটিংছৰ পিছতেই আমাৰ ইয়াত এটা ফিচাৰ্ছ আছে ছিষ্টেম মেনেজমেণ্ট আৰু এই ছিষ্টেম মেনেজমেণ্টৰ কাষতেই হয়তো থাকিব পাৰে এপ ক্লোন আৰু যদি নাই তেতিয়া আমি আমাৰ এই চাৰ্চ বটনত আমি চাৰ্চ টাইপ কৰিম APP গেপছ ক্লোন CLONE ক্লোন আৰু এনেকুৱা কৰাৰ লগে লগে আমাৰ মই যিকেইটা ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰোঁ সেইকেইটা মোৰ আগত ওলাই গৈছে আৰু ঠিক তেনেকৈ আপোনালোকৰ আগত ওলাই যাব এতিয়া হোৱাটছআপৰ এইটো ব্লু হৈ আছে ক্লিক কৰি থৈ আছে যিহেতু মই হোৱাটছআপ দুটাকৈ চলাওঁ এতিয়া আমি ইনষ্টাগ্ৰামলৈ যাওঁ ইনষ্টাগ্ৰামত আমি ক্লিক কৰোঁ এয়া চাওক মোৰ লগত ইনষ্টা এটা আছে কিন্তু ইয়াক কেনেকৈ ওলাব লক্ষ্য কৰক ইনষ্টাগ্ৰাম 2 দেখিছেনে ৰোমান সংখ্যা 2 আছে আৰু ইনষ্টাগ্ৰাম দুটা এতিয়া এইটো ইনষ্টাগ্ৰাম খুলিছোঁ মই আৰু ইয়াত আপোনালোকে যিটো লিংক যিটো একাউণ্টৰ পৰা ফেচবুক একাউণ্ট হওক বা লগিনৰ ফোন নাম্বাৰ হওক বা ইমেইল হওক যি দি আপোনালোকে ইনষ্টাগ্ৰামটো খুলিব বিচাৰে সেইটো খুলিব পাৰে তাৰপিছতে আমি আমাৰ দ্বিতীয় ছ'চিয়েল মিডিয়া টেলিগ্ৰামলৈ যাওঁ এয়া মোৰ এতিয়া ব্যৱহাৰ কৰি থকা টেলিগ্ৰাম ব্যৱহাৰ কৰোঁ আৰু এই টেলিগ্ৰামৰ ব্যৱহাৰ কৰাৰ লগে লগে দেখিছেনে তলত দেখিছে এইটো ৰোমান সংখ্যা 2ৰে টেলিগ্ৰাম লিখা আছে আৰু এইটো মই তেনেকৈ আহি গ'ল ওপৰত দেখিছে টেলিগ্ৰাম চিংগল আছে এটা নেক্সট আৰু ফেচবুকটো অন কৰিলোঁ অন কৰাৰ লগে লগে আমাৰ এনেদৰে টেলিগ্ৰামৰ ওচৰতে আহি গ'ল বন্ধুসকল আপোনালোকে দেখিছে নিশ্চয় এনেদৰে আমি আমাৰ ছ'চিয়েল মিডিয়াসমূহ ক্লোন কৰি ল'ব পাৰোঁ বা আমি ইয়াত দেখক মই হোৱাটছআপটো আগতে এনেকৈ কৰি থৈছোঁ হোৱাটছআপ মই ব্যৱহাৰ কৰি আছোঁ এনেদৰে আপোনালোকে ইচ্ছা কৰিলে হোৱাটছআপ ফেচবুক টেলিগ্ৰাম টুইটাৰ ইত্যাদি যিমান যি ছ'চিয়েল মিডিয়া আছে চব সকলো ধৰণৰ চলাব ধন্যবাদ বন্ধুসকল আপোনালোকে
এই ভিডিঅ'টিৰ জৰিয়তে যদি কিছু পৰিমাণে হ'লেও উপকৃত হৈছে বুলি ভাবে তেন্তে আপোনালোকে ভিডিঅ'টিৰ চোৱাৰ শেষত আপোনালোকে এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বিভিন্ন ধৰণৰ প্লেটফৰ্মত শ্বেয়াৰ কৰিব। আৰু যিসকল বন্ধু বান্ধৱী নতুনকৈ আহিছে তেওঁলোকে মোৰ এই চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই থব। যিহেতু মই আগলৈ যদি এনেকুৱা ধৰণৰ আপোনালোকৰ উপকৃত হোৱাকৈ যদি ভিডিঅ' আনো তেতিয়াহ'লে আপোনালোকৰ ওচৰলৈ ন'টিফিকেশ্যনটো নিশ্চয় যাব। ঠিক আছে, ধন্যবাদ।